Namaskar, Apuni Sai said Ruta Hongbat, Mojoint of Madame Goswami. Mohanagurit Nola Jabdia Kikurakudhar, Bright Tini Gonta Jura Sak Rudhakor Obizan or on Tot Hondan Ula Drags a Hokto Kikutin, Nola Jabdia Pasore Pratno Gopon Korea Sil Kikutin, Drags a Hokto Kikure Jolakula Kuale, Porian Aru SDRF. মাত্রিয়ে দাবি করা টকা নিদিয়ার বাবে কিকুটিয়ে জাব দিলে নলাত সিসিটিভিত বন্দী হৈছিল কিকুটিয়ে নলাত খোজকাঢ়ি যোৱা দৃশ্য খবৰ পোৱাৰ পাছতে ঘটনাস্থলে জোৰদাৰ গতিৰে উদ্ধাৰ অভিযান চলিছিল আৰক্ষী আৰু এছডিআৰএফৰ দিশপুৰ আৰক্ষী জালত এটা পকেট মাৰ 6 মাইলত গ্ৰীণ বাছৰ এজন লোকৰ পকেট মাৰিছিল 500 জনী এটা গ্যাংগে এজন যাত্ৰীৰ 7500 টকা লৈ উধাও হৈছিল গ্যাংটো গ্যাংটোৰ এজনক খেদি খেদি কৰায়ত্ত কৰে ৰাইজে পকেট মাৰটোক ৰাইজে উত্তম মধ্যম সুধাই কটালে আৰক্ষীক ঢেকিয়াজুলির বেলসিরিত চেঁচা নদীত শক্তিশালী বোমা উদ্ধার স্থানীয় লোকে মাছ মারিবলৈ যোৱাৰ সময়তে নদীত প্রত্যক্ষ করে বোমাটো আরক্ষী প্রশাসনক অবগত করার পাছতে ঘটনাস্থলীত উপস্থিত হয় সেনার লগতে বোমা বিশেষজ্ঞর দল বোমাটো উদ্ধার করে নদীর পাৰত বালিত গাঁত খান্দি বিস্ফোরণ ঘটায় শ্রীডাঙর বিজনেট প্রেমিকার আত্মহত্যার ঘটনাত গ্রেপ্তার প্রেমিকক কুকরাঝার আরক্ষী গ্রেপ্তার করে প্রেমিক আয়ন সাহাক ঘটনার পাছতে পলায়ন করেছিল যুবকজনে যুবকজনের প্রতারণা হওয়া বলে প্রতারণার বলি হয়ে আত্মহননের পথ বাছি লওয়া বলে রাজহুয়া করেছিল যুবতীগৰাকীয়ে প্ৰাণৰ মমতাত উজনি এদিছে শ শ বিশেষ সম্প্ৰদায়ৰ শ্ৰমিকে দুদিনতে ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী ঠিকাদাৰী প্ৰতিষ্ঠানৰ পৰা অন্তৰ্ধান হল শতাধিক শ্ৰমিক 30টাতকৈ জাতীয় সংগঠনৰ ভাবুকিৰ পাছতে শ্ৰমিকসকলে এৰিছে উজনি অসম মিয়াখেদা অভিযানৰ মাজতে চিপাঝাৰৰ দেওমৰ নৈ সাপ্তাহিক বজাৰত নিষিদ্ধ অখিলঞ্জীয়া বেপাৰীৰ প্ৰৱেশ স্থানীয় বেপাৰী আৰু ৰাইজে গ্ৰহণ কৰিলে এই সিদ্ধান্ত অখিলঞ্জীয়া লোকক পাচলি বিক্ৰী কৰিব নিদিয়াৰ সিদ্ধান্ত ৰাইজৰ অবহেকত শিৱসাগৰৰ বজাৰলৈ আহিল নগাঁৱৰ মাছ চতুৰ্থ দিনা শিৱসাগৰ কেন্দ্ৰীয় বজাৰলৈ আহিল নগাঁৱৰ খিলঞ্জীয়া মৎস্যপালকৰ 5 কুইণ্টল মাছ আমগুৰিত একাংশ জাতীয় সংগঠনে নগাঁৱৰ মাছ কঢ়িওৱা বাহন আবদ্ধ কৰাৰ ভয়ত বন্ধ ৰাখিছিল মাছৰ আমদানি উত্তৰ গুৱাহাটীৰ মাছগাঁও পাৰঘাটত অঘটন জাহাজত উঠিবলৈ গৈ থিয় পথৰ পৰা পিছলি পৰিল যাত্ৰী কথম্পি প্ৰাণ ৰক্ষা পৰে বাইক আৰোহীৰ বৰষুণ পৰি ঘাটটো পিছল হোৱাৰ বাবে মাছগাঁও ঘাটৰ ফেৰি সেৱাত উত্তৰ গুৱাহাটী মধ্যমখণ্ড ঘাটলৈ স্থানান্তৰ কৰা হয় ৰাজ্যত ভুৱা চাৰ্টিফিকেট মাৰ্কশ্বীটৰ ৰমৰমীয়া বেহা অসমৰ কলেজত নামভৰ্তি হাইস্কুল শিক্ষান্ত পৰীক্ষাত অনুতীৰ্ণ ছাত্ৰ ছাত্ৰীৰ নিউজ 18ে চলোৱা বিশেষ অনুসন্ধানত পোহৰলৈ বিস্ফোৰক তথ্য দিল্লীৰ শিক্ষানুষ্ঠানৰ পৰা প্ৰদান কৰা মেট্ৰিক পৰীক্ষা উত্তীৰ্ণৰ প্ৰমাণ পত্ৰ লৈ অসমৰ শিক্ষানুষ্ঠানত নামভৰ্তি বঙাইগাঁৱত বিধ্বংসী অগ্নিকাণ্ডত বৃদ্ধ দম্পতীৰ কৰুণ মৃত্যু মৃত দুলাল ভট্টাচাৰ্য কৌশল্যা ভট্টাচাৰ্য এখন চাহৰ দোকানত নৈশ যাপন কৰিছিল বৃদ্ধ দম্পতীয়ে বিধ্বংসী জুইত ভস্মীভূত হৈছে তিনিখনকৈ দোকান গেছ চিলিণ্ডাৰ বিস্ফোৰণৰ ফলত জুইৰ সূত্ৰপাত দক্ষিণ বৈতামাৰীৰ বাছবাৰী বজাৰত শোকাবহ ঘটনা দুটাকৈ ঢেকীয়াপতীয়া বাঘৰ মুক্ত বিচৰণক লৈ কলিয়াবৰত অব্যাহত আতংক বাঘে নিধন কৰিছে এইটোৰ পিছত সিটো পোহনীয়া জীৱ জন্তু বন বিভাগৰ ড্ৰোন কেমেৰাত বন্দী হৈছে বাঘে চাহ বাগানৰ মাজত গৰু নিধন কৰা দৃশ্য গোৱালপাৰাৰ ডাইনাডুবিত আৰক্ষীৰ জালত গাড়ী চুৰি চক্ৰৰে জড়িত তিনিটা মষ্ট ৱান্টেড গাড়ী চোৰ অসম মেঘালয় আৰক্ষীয়ে যুটীয়া অভিযান চলাই গ্ৰেপ্তাৰ কৰে তিনিওকে জালুকবাৰী থানাত ৰুজু হোৱা এটা গোচৰত ভিত্তিত চলিছিল অভিযান আৰক্ষীৰ অভিযানত জব্দ দুখন চাৰিচকীয়া বাহন ভিতৰ গাড়ী চোৰ তিনিটা ৰংজুলিৰ খেৰপাৰাৰ সমীল শেখ নগৰবেৰাৰ টোপামাৰীৰ ৰবিউল হুছেইন আৰু গুৱাহাটীৰ আদাবাৰীৰ এডমিন বসুমতাৰী অসমৰ লগতে মেঘালয়ৰ বিভিন্ন গাড়ী চুৰি ঘটনাৰে জড়িত কুখ্যাত চোৰ তিনিটা ডিমা হাছাৰ হাফলঙত সাতটা নাবালক বাইক চোৰক গ্ৰেপ্তাৰ অভিযানত জব্দ আঠখন বাইক আৰু স্কুটি গ্ৰেপ্তাৰ হোৱা সাতটা চোৰ 13 বছৰৰ পৰা 15 বছৰ বয়সৰ বৃহস্পতিবাৰে নিশা বাইক চুৰি কৰি থাকোঁতে হাতে লোটে গ্ৰেপ্তাৰ হৈছিল এটা চোৰ তিনিচুকীয়াৰ মাকুমত বুজন পৰিমাণৰ হেৰইন জব্দ 8টা চাবোনৰ বাকচত 94.25 গ্ৰাম হেৰইনসহ 60,000 টকা জব্দ ঘটনাৰ লগত জড়িত তিনি যুৱকক আটক গোৱালপাৰাত অব্যাহত হাতী মানুহৰ সংঘাত নিশা কৃষ্ণাই বনাঞ্চলিক কাৰ্যালয়ৰ অন্তৰ্গত বিভিন্ন ঠাইত এটা বৃহৎ বন্যহস্তীয়ে যাকে খেতি পথাৰত ধান খাই তহিলং কৰে বোকাখাটত দলঙৰ অভাৱত নৈত নাৱেৰে বিদ্যালয়ৰ যাত্ৰা ছাত্ৰ ছাত্ৰীৰ বোকাখাটৰ এলেংমাৰৰ পৰা নিকুৰিঘাটলৈ ধনশিৰি নদীত নাৱেৰে যাত্ৰা ছাত্ৰ ছাত্ৰীৰ প্ৰায় শতাধিক ছাত্ৰ ছাত্ৰীয়ে ধনশিৰি নদীৰ ওপৰেদি এখন সৰু নাৱেৰে সদায় যাত্ৰা কৰে বিদ্যালয়লৈ দলঙৰ অভাৱত দুৰ্ভোগ ভুগিছে অঞ্চলটোৰ ৰাইজে ভঙাচিঙা লোহাৰ বেপাৰী বেশত গাঁৱে ভূঞে ঘূৰিছে চোৰ কামপুৰৰ গুইমাৰী গাঁৱৰ এজন লোকৰ ঘৰৰ পৰা দিন দুপৰতে পিতলৰ সামগ্ৰী চুৰি কৰি ৰাইজৰ ৰোষত পৰিল দুই চোৰ ধৃত চুলতান আলী আৰু মিনাজুল আলী ৰাইজে উত্তম মধ্যম সোধাই চোৰক গতালে আৰক্ষীক
বকুত গৰুচুৰৰ সন্দেহত দুই যুৱকক ৰাইজৰ উত্তম মধ্যম ধৃত যুৱক দুজন জালিমুদ্দিন আৰু আকিশ আলী ক্ষুব্ধ ৰাইজে আৰক্ষীক গতাই দিলে দুই যুৱকক আৰক্ষীয়ে জব্দ কৰিছে যুৱক দুজনে ব্যৱহাৰ কৰা বাইক এগৰাকী খিলঞ্জীয়া যুৱতীক লগ কৰিবলৈ আহিছিল যুৱক দুজনে স্মার্ট মিটারের লুণ্ঠনের বিরুদ্ধে সরব আসু স্মার্ট মিটারক স্মার্ট ডকাইট আখ্যা আসুর সভাপতি উৎপল শর্মার বিজেপি সরকারে স্মার্ট মিটারের সলনি ঘরে ঘরে স্মার্ট ডকাইট সংযোগ করা বলে কটাক্ষ উৎপল শর্মার মঙ্গলদৈর 15 নম্বর রাষ্ট্রীয় ঘাইপথত পথ দুর্ঘটনা পিপিরা দোকানের এনআরএল পেট্রোল পাম্পর সম্মুখত বাইকর মুখামুখি সংঘর্ষ দুর্ঘটনায় 4 জন লোক আহত বঙ্গাইগাঁওত খিলঞ্জিয়ার অধিকারের দাবিত রাজপথত ওলাল দল সংগঠন বরপাড়াত চহরখনের মূল পথ অবরোধ করে প্রতিবাদ সাব্যস্ত করিলে দল সংগঠনে অনাঅসমীয়া যুবকে ব্যক্তিগত নার্সিংহোমত তলা লগাই দিয়ার বিরুদ্ধে সরব জেলাখনের দল সংগঠন গুয়াহাটির জ্যোতিনগরত উদণ্ড বাইক চালকর সন্ত্রাস যুবকজনের গ্রেপ্তারের দাবিত ক্ষুব্ধ রাইজে ঘেরাও করিলে ছানমারি আরক্ষী থানা যুবকজনের বাইকর খুন্দাত আহত এজন বয়োজ্যেষ্ঠ লোক করিমগঞ্জত কিউআর কোড চোরের সন্ত্রাস ব্যবসায়িক প্রতিষ্ঠানত থাকা কিউআর কোড জালিয়াতি করে সরকাই আছে ধন চোরে কৌশলে দোকানত থাকা কিউআর কোডর ঠাইত লগাই দিয়ে নিজের কিউআর কোডর স্টিকার করিমগঞ্জ শহরের 4 দোকানত সংঘটিত হয়েছে এই ঘটনা যোরাবাটত হেরোইন সহ গ্রেপ্তার সরবরাহকারী এখন এল্টো বাহনত সরবরাহ করেছিল বুজন পরিমাণের হেরোইন সরবরাহকারীটে 19টাকৈ প্যাকেটত সরবরাহ করেছিল নিষিদ্ধ ড্রাগস জব্দ করা ড্রাগসখিনির ওজন 262 গ্রাম আর বজার মূল্য প্রায় 6 লাখ টাকা রহার চাপর মুখত আরক্ষীর ড্রাগস বিরোধী অভিযান এখন হুন্ডাই ইয়ন বাহনত জব্দ 14টাকৈ ড্রাগস ভর্তি কন্টেইনার বাহনখনের গোপন স্থানত লুকাই আনিছিল ড্রাগসখিনি হাজোত ভূমাফিয়ার দপদপনি কামরূপ জেলার হাজোর রাজচক্র দরিদ্র পরিয়ালের পৈতৃক সম্পত্তি বলপূর্বক দখলের চেষ্টা দুর্বৃত্তর হাজোর চেঁচামুখ পাঁচবাড়ির এই ঘটনা ভুক্তভোগী পরিয়ালটোয় হাজো আরক্ষী থানাত এজাহার দাখিল করার কামরূপ আয়ুক্তর ওসরতো দাখিল করেছে লিখিত অভিযোগ গোয়ালপাড়ার সোনাপুর মাজের টিলাত বনরিয়া হাতির আক্রমণত এজন লোক নিহত নিহত লোকজন শামসুল হক মাজের টিলা গাঁত নিশা প্রবেশ করেছিল বন্য হস্তির একটা বৃহৎ চাক নুমলীগড়ের সমীপর বিজুলি বনাঞ্চলের কার্বি আংলংর গুদাম তেরং গাঁও বন্যহস্তির মৃতদেহ উদ্ধার ধাননি পথারের মাজত উদ্ধার মৃত হাতীট দবকার বজার হ্রাস পালে আলুর দাম বজারত প্রতি কেজি আলুর পাইকারি দাম 24 টাকা বঙ্গ সরকারে অসমলৈ আলুর রপ্তানি বন্ধ করার পাছতে বৃদ্ধি পাইছিল আলুর দাম হ্রাস পালেও কমা নাই অন্যান্য পাচলির দাম কাজিরঙার পানি যোগান প্রকল্পলে ভাবুকি যেকোনো মুহূর্তত খহি পড়িব পারে টিলার উপর নির্মিত পানি যোগান প্রকল্পর পকিবেড রিজর্ট নির্মাণের বাবে পানি যোগান প্রকল্প সংলগ্ন ভূমি জেসিবিরে খহাই পেলার গছ কাটি তহিলং করেছে বণিক গোষ্ঠী বিশুদ্ধ খাওয়াপানির বঞ্চিত গহপুরের মাগনির 8 নম্বর ওয়ার্ডর রাইজ কুঁয়ার দূষিত পানীরে দৈনন্দিন জীবন যাপন করেছে অঞ্চলটির শতাধিক পরিয়ালে আইরনযুক্ত পানি সেবনের বাবে নানা রোগত আক্রান্ত হয়েছে শিশুকে ধরে বহু সংখ্যক লোক ভয়ঙ্কর বায়ু প্রদূষণে ছানি ধরেছে ধেমাজির সিমেন্ট চাপরির এটি বৃহৎ অঞ্চল রাষ্ট্রীয় ঘাইপথ নির্মাণকারী সংস্থা কে সি পি এল এ ধেমাজির সিমেন্ট তিনিচুকিয়ার আর ভি সির সমীপত স্থাপন করা বৃহৎ যন্ত্রাংশর হর্ট মেশিনের পর নির্গত কোলা ধোঁয়ায় ছানি ধরেছে সমগ্র অঞ্চল নারীজনিত অপরাধক সরব মানব অধিকার আয়োগ নারীজনিত অপরাধের বিচার ক্ষিপ্র করার সরকারক আহ্বান আয়োগর গাঁও অঞ্চলত নারী সুরক্ষার গাঁও বুড়ার জড়িয়ে আরক্ষীর বিশেষ দল গঠনের আহ্বান ট্রেইলার মুক্তির পাছতে কঙ্গনা রানাউতর নতুন ছবি ইমার্জেন্সিক আরম্ভ বিতর্ক ছবি নিষিদ্ধকরণের দাবি শিখ সম্প্রদায়ের ছবি শিখ সমাজক ভুলকৈ উপস্থাপন করার ইতিহাস বিকৃত করার অভিযোগ ছবি খালিস্তানের সমর্থকে অভিনেত্রী কঙ্গনা রানাউতক মৃত্যুরও ভাবুকি প্রদান করেছে পঞ্জাব তেলেঙ্গানা নতুন দিল্লি উত্তর প্রদেশকে ধরে সমগ্র ভারতের একাধিক শিখ সংগঠনে কঙ্গনা রানাউত অভিনীত ছবি নিষিদ্ধ করার দাবি উত্থাপন করেছে এই সন্দর্ভত কেন্দ্রীয় সরকারলৈ পত্র প্রেরণ করেছে দিল্লি শিখ গুরুদ্বার পরিচালনা সমিতিয়ে ছবিখনে ঘৃণা বিয়পাত উচতনি দিয়ার আশঙ্কা করেছে শিখ সংগঠন সমূহে কলকাতা কাণ্ডক প্রতিবাদমুখর পশ্চিমবঙ্গ পশ্চিমবঙ্গের মুখ্যমন্ত্রীর নেতৃত্বত রাজ্যজুড়ী প্রতিবাদ তৃণমূল কংগ্রেসের নেতাকর্মীর শনিবারের দুদিনিয়া ধর্ণা কার্যসূচী রূপায়ণ করে তৃণমূল কংগ্রেসে কলকাতার চিকিৎসক ধর্ষণ হত্যার অভিযুক্তক মৃত্যুদণ্ডের দাবিরে তৃণমূল কংগ্রেসে রাজ্যজুড়ি সাব্যস্ত করেছে প্রতিবাদ কলকাতার ঘটনাক বিজেপিও সাব্যস্ত করে প্রতিবাদ 7 দিনিয়া ধর্ণারে বঙ্গ সরকারের বিরুদ্ধে প্রতিবাদ সাব্যস্ত করে রাজ্যিক বিজেপিয়ে মমতা ব্যানার্জী একনায়কত্ববাদী চরিত্রে শিক্ষার্থীর প্রতিবাদ রোধ করার অভিযোগ বিজেপির উত্তরাখণ্ডত কেদারনাথত হেলিকপ্টার দুর্ঘটনা MI-17 হেলিকপ্টারে আন এখন বিজুতি ঘটা বিমানক এয়ারলিফ্ট করে থাকার সময়তেই
লিঞ্চলীৰ মন্দাকিনী নদীৰ সমীপত সংঘটিত হয় এই দুৰ্ঘটনা। বিগত 24 মেত কাৰিকৰী বিজুতি ঘটিছিল হেলিকপ্টাৰখনত। হেলিকপ্টাৰখন মেৰামতিৰ বাবে কেদাৰনাথৰ পৰা গৌচাৰ বিমানবন্দৰলৈ নিয়াৰ সময়তে ঘটিল এই অঘটন। অৱশ্যে কোনো লোক হতাহত হোৱা নাই। বিধানসভা অধিবেশনত লোৱা ভূমিকা সন্দৰ্ভত বিৰোধীৰ সংবাদমেল। শুকুৰবাৰে সামৰণি পৰা শৰৎকালীন অধিবেশনত অসমৰ বিভিন্ন সমস্যা সজোৰে উত্থাপন কৰা বুলি মন্তব্য ভৰত চন্দ্ৰ নৰহৰ। অধিবেশনৰ প্ৰথম দুটা দিনত স্মাৰ্ট মিটাৰ আৰু আইন শৃংখলাৰ ওপৰত সভা স্থগিত প্ৰস্তাৱ অনা বুলি মন্তব্য বিৰোধী বিধায়কজনৰ। কোকৰাঝাৰত বিটিচিৰ প্ৰাক্তন পৰিষদ ৰেৱা নাৰ্জাহাৰীৰ ক্ষমা প্ৰাৰ্থনা। ইউ পি পি এল দলে বিটিআৰবাসীৰ উন্নয়নৰ বাবে কোনো কাম কৰা নাই বুলি মন্তব্য কৰিছিল ৰেৱা নাৰ্জাহাৰীয়ে। মন্তব্যৰ পাছতে কৰ্তন হৈছিল ৰেৱা নাৰ্জাহাৰীৰ পৰিষদ পদ। বিটিআৰত আৰম্ভ পৰিষদীয় নিৰ্বাচনৰ বতাহ। ওদালগুৰিৰ আটাৰী ঘাটত ইউ পি পি এলৰ যোগদান সভা। সভাত ইউ পি পি এল দলত 5 শতাধিক লোকৰ যোগদান। বিটিআৰত পুনৰবাৰ প্ৰমোদ বড়ো নেতৃত্বাধীন চৰকাৰ শাসনলৈ আহিব বুলি দাবী ইউ পি পি এলৰ। উত্তৰ গুৱাহাটীৰ লেঙাত কৰ্মেৰে অসমীয়া গিৰি মৎস্য পালকৰ শ বিঘা ভূমিৰ পুখুৰীত উৎপাদন কৰিছে মৎস্য। যোৰহাটৰ কনক গগৈ নামৰ এজন থলগিৰি অসমীয়া লেঙাত মৎস্য উৎপাদনেৰে বহু লোকক সংস্থাপিত কৰিবলৈ সক্ষম হৈছে। ঢেকিয়াজুলিত নীতি বহিৰ্ভূতভাৱে চলিল শ্বপিং মল। অশ্বাকৰণ বিনৰাজ নামৰ শ্বপিং মলটোৰ বিৰুদ্ধে অভিযোগ। 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে থকা শ্বপিং মলটোৰ নাই অগ্নি নিৰ্বাপকৰ অনুমতি পত্ৰ। আচাৰ প্ৰস্তুতেৰে স্বাৱলম্বী হৈছে ওদালগুৰি জিলাৰ বেংবাৰীৰ এগৰাকী মহিলা। আন 10 জনকো কৰ্মসংস্থাপনৰ বাট দেখুৱাইছে উদ্যমী মহিলা কবিতা বোলাই। বিগত 5 বছৰ ধৰি থলুৱাভাৱে উৎপাদিত ফল মূল পাচলিৰে প্ৰস্তুত কৰিছে বিভিন্ন আচাৰ। গোৱালপাৰা জিলাৰ বাইদাস্থিত শ্ৰী শ্ৰী ঋষি আশ্ৰিত দোদান থানৰ নামক লৈ বিতৰ্কক লৈ এতিয়া প্ৰতিক্ৰিয়া অব্যাহত। থান পৰিচালনা সমিতিৰ মন্তব্যৰ প্ৰত্যুত্তৰ দিলে মুকুট ৰাভা পামে। অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ মধ্যকালীন অধিৱেশন আৰম্ভ। নগাঁৱৰ জিলা পুথিভঁৰালত অনুষ্ঠিত হয় মধ্যকালীন অধিৱেশন। মধ্যকালীন অধিৱেশন উপলক্ষে নগাঁও ৰাজপথত উলিওৱা হ'ল বৰ্ণিল সাংস্কৃতিক শোভাযাত্ৰা। বৰপেটা মেডিকেল কলেজ হাস্পতালত 3 ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব ৰোগ চিনাক্তকৰণ শিবিৰ। এই শিবিৰটোত বৰপেটা, বজালী আৰু বঙাইগাঁও জিলাৰ শিশুসকলে অংশগ্ৰহণ কৰিব পাৰিব। হাস্পতালখনৰ অধ্যক্ষ ডাঃ ৰমেন তালুকদাৰে জনালে এই কথা। দ্ৰুত সংবাদ অব্যাহত ৰাখিম, সময় হৈছে এটা বিৰতি। ৱেডাৰ ৰিপৰ্ট প্ৰেজেণ্টেড বাই সানৰাইজ। Report presented by Sunrise. Hey, to my thun still no hoy. Oh, sir, Suburia Hokole logaise. Strong money. My thun still. নগাঁও মাছ উজনি অসমৰ মানুহে কি কয় ইতিমধ্যে ত্যাগ কৰিছে, বৰ্জন কৰিছে। যিহেতুকে কোনোবাই ক্ষমা খুজিলে বুলি আচলতে আমি বৰবি খাম নে নেখাম আচলতে আমি নিজে সেইটোহে নিৰ্ধাৰণ কৰিম। আমি ৰাইজলৈও আহ্বান যে আপোনালোকে ইতিমধ্যে এবাৰ বৰ্জন কৰা এই মানে বৰবিসমূহ পুনৰ খাল খান্দি জখিনি চপাই নল'ব। উজনিৰ ৰাইজকো আহ্বান, গ্ৰহণ নকৰিব নগাঁৱৰ মাছ। এয়া কেৱল মাছৰ যুঁজ নহয়, এয়া মৰ্যাদাৰ যুঁজ হৈ পৰিছে বুলি সজাগ হোৱাৰ আহ্বান। আমি যদি মৰ্যাদা সহকাৰে যদি জীয়াই থাকিবলৈ হয় বা আমি কিমান দিনলৈ জীয়াই থাকিব পাৰিম এই কথাটো কিন্তু আমাৰ নিজৰ ওপৰত নিৰ্ভৰ কৰিব। আৰু এই বিষয়টো কেৱল মাছৰ যুঁজ নহয়, এইটো কিন্তু আমাৰ এই যুঁজখন আমাৰ আচলতে নিজৰ, আমাৰ স্বাভিমানৰ যুঁজ। আমি কিমান দিনলৈ মৰ্যাদা সহকাৰে জীয়াই থাকিব পাৰিম। শিৱসাগৰত পৰ্যাপ্ত থলুৱা মাছ থকাৰ দাবী দল সংগঠনৰ। নগাঁৱৰ মাছৰ পৰিৱৰ্তে শিৱসাগৰত স্থানীয় লোকে থলুৱা মাছক অগ্ৰাধিকাৰ দিছে। যোৱা 2টা দিনত এই কথা প্ৰমাণ হ'ল যে নগাঁৱৰ বিষাক্ত ইউৰিয়াযুক্ত মাছ শিৱসাগৰলৈ নপঠিয়ালেও আচলতে কোনো ধৰণৰ অসুবিধা নহয়। শিৱসাগৰৰ বজাৰত ইতিমধ্যে থলুৱা মাছেৰে উভৈনদী হৈ পৰিছে আৰু ইতিমধ্যে শিৱসাগৰ জিলাৰ মীন বিভাগৰ ফালৰ পৰাও এই কথাটো কোৱা হৈছে যে শিৱসাগৰ মানুহৰ চাহিদা পূৰণ কৰিব পৰাকৈ শিৱসাগৰত পৰ্যাপ্ত পৰিমাণৰ থলুৱা মাছ আছে।
নগাঁৱত মাছ উৎপাদনত ইউৰিয়াকে ধৰি নানা ৰাসায়নিক দ্ৰব্য ব্যৱহাৰ কৰাৰ অভিযোগ বিভিন্ন দল সংগঠনৰ। এই নগাঁৱৰ ইউৰিয়াযুক্ত মাছ গ্ৰহণ নকৰোঁ বুলি হুংকাৰ শিৱসাগৰ বাসীয়ে। এনেধৰণে বৰবিহ মিহলাই মাছ বিক্ৰী কৰাসকলৰ বিৰুদ্ধে তদন্ত কৰি গ্ৰেপ্তাৰ কৰাৰ দাবী দল সংগঠনৰ। অসম চৰকাৰখনক আমি আচলতে দাবী জনাইছোঁ যে খাদ্য সুৰক্ষা আইনৰ অধীনত এই পুখুৰীসমূহ তথা এই মাছপালকসমূহৰ ওপৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আৰু এটা কথা ঠিক যে আমি আৰু কেতিয়াও উজনি অসমৰ মানুহে ইমান সহজতে এই হেৰি মাছ এই কি কয় ইউৰিয়া মাছ দিয়া মাছসমূহ আদৰি নলওঁ। আনহাতে নগাঁৱৰ মাছ আমদানিক লৈ বিতৰ্ক হৈ থকা সময়তে শিৱসাগৰ জিলা মীন উন্নয়ন বিষয়াই সদৰি কৰিছে গুৰুত্বপূৰ্ণ তথ্য। নগাঁৱৰ মাছ নানিলেও শিৱসাগৰত থলুৱা মাছেই চাহিদা পূৰণ কৰিব পৰা হ'ব বুলি কয় মীন বিষয়াগৰাকীয়ে। আমাৰ আমি বহুতখিনি ফাৰ্মাৰৰ লগত আমাৰ ইণ্টাৰেক্ট কৰিছোঁ, কথা পাতিছোঁ, তো তেওঁলোক বহুত হেপ্পী, তেওঁলোকৰ যোনখিনি উৎপাদন আছে সেইখিনি এতিয়া মাৰ্কেটত ধুনীয়াকৈ দিব পাৰিব। মঙলদৈত সমূহীয়া মৎস্য চিকাৰ, সকলোকে একেলগে ধৰিছে মাছ, জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে অংশ লৈছে মাছ ধৰা পৰ্বত। বেকুলী বিয়াক লৈ থপ থপ নলবাৰী জিলাৰ পশ্চিম নলবাৰীৰ নতুন খেলুৱা। খৰাং বতৰৰ বাবে কৃষকসকলে আয়োজন কৰিলে ভেকুলীৰ বিয়া, ভেকুলীৰ বিয়াৰ লগতে ৰাইজে আয়োজন কৰিলে সমূহীয়া ভোজ ভাতৰ। নাহৰকটীয়াৰ সূৰ্যোদয় থিয়েটাৰে আৰম্ভ কৰিলে নাট্যযাত্ৰা। ডিব্ৰুগড় জিলাৰ টিংখাঙৰ জামুগুৰি ৰাজহুৱা খেলপথাৰত প্ৰদৰ্শিত হোৱা প্ৰথম নাট্য দৰ্শনীলৈ ৰাইজৰ আশাপ্ৰদ সঁহাৰি দেখি অভিভূত থিয়েটাৰখনৰ অভিনেতা অভিনেত্ৰী কলা কুশলী। গাহৰি পালনেৰে স্বাৱলম্বী বাইহাটা চাৰিআলিৰ এজন কৃষক সুদীৰ্ঘ তিনি বছৰে গাহৰি পালন কৰি পোহপাল দিছে পৰিয়াল। কামৰূপ জিলাৰ গুঞ্জা গাঁৱৰ গাহৰি পালকজন হৈছে জ্যোতিষ ডেকা। মৰাণ মহিলা মহাবিদ্যালয়ৰ সহকাৰী অধ্যাপিকা ডক্টৰ গীতাশ্ৰী বৰীৰ সফলতা। ডক্টৰ গীতাশ্ৰী বৰীক প্ৰদান কৰা হ'ল আন্তঃৰাষ্ট্ৰীয় এৰগনমিক এছ'চিয়েচন অৰ্থাৎ IEA ছুইজাৰলেণ্ডৰ কিংফাৰ বঁটা। সৰ্বশ্ৰেষ্ঠ গৱেষণাৰ বাবে ডক্টৰ বৰীলৈ আগবঢ়োৱা হৈছে 2024 বৰ্ষৰ কিংফাৰ বঁটা। 2024 চনৰ বাবে ভাৰতৰ পৰা এই বঁটা লাভ কৰা একমাত্ৰ ব্যক্তিয়ে হ'ল ডক্টৰ গীতাশ্ৰী বৰী। 27 আগষ্টত দক্ষিণ কোৰিয়াৰ জেজু দ্বীপত অনুষ্ঠিত হোৱা IEA কংগ্ৰেছ 2024ত ডক্টৰ বৰীক ব্যক্তিগতভাৱে এই বঁটা প্ৰদান কৰা হয়। গীতাশ্ৰী বৰী উত্তৰ লখিমপুৰৰ নকাৰীৰ গোলাপ বৰী আৰু নাজিতৰা বৰীৰ জ্যেষ্ঠ কন্যা আৰু যোৰহাটৰ বোৱাৰী। হলৌ বান্দৰৰ বাবে বিখ্যাত যোৰহাট জিলাৰ মৰিয়নীৰ হোলোঙাপাৰত গিবন অভয়াৰণ্যলৈ আহিছে আন এক ভাবুকি। খাৰুৱা তেল আৰু প্ৰাকৃতিক গেছৰ সন্ধানত খনন চলিব গিবন অভয়াৰণ্যত। গিবন অভয়াৰণ্যত তেল আৰু গেছৰ সন্ধানত চলিবলগীয়া খনন কাৰ্যক লৈ আৰম্ভ হৈছে তীব্ৰ প্ৰতিক্ৰিয়া। ধেমাজি চিচিবৰ গাঁও আৰক্ষী চুকী ঘেৰাও। ক্ষুব্ধ ৰাইজৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া বদলিকৰণৰ দাবীত প্ৰতিবাদত নামিল ৰাইজ। হাজো গুৱাহাটী ৰাজপথত SDFৰ অভিযানত জব্দ এখন ইউৰিয়া সাৰ ভৰ্তি ট্ৰাক। বৰপেটাৰ বহৰীৰ পৰা হাজো হৈ মেঘালয়লৈ গৈ থকা অৱস্থাত SDFএ দদৰাত খেদি খেদি ধৰিবলৈ সক্ষম হয় ট্ৰাকখন। হেকাৰক সহযোগ কৰি মহানগৰীৰ জালত চাইবাৰ অপৰাধী। ক্ৰাইম ব্ৰাঞ্চৰ চাইবাৰ থানাই উজান বজাৰ আৰু বেলতলাৰ পৰা গ্ৰেপ্তাৰ কৰিছে দুই মাষ্টাৰ মাইণ্ডক। ধৃত বুবু দাস আৰু আনভেজ চান্ত গুৱাহাটীৰ দুই মাষ্টাৰ মাইণ্ডে হেকাৰক বিক্ৰী কৰিছিল বহুকেইটা বেংক একাউণ্ট। উত্তৰ গুৱাহাটী জনস্বাস্থ্য কাৰিকৰী বিভাগৰ পানীৰ পাইপ ফুটি পানীৰ অপচয়। পানী যোগান আঁচনিৰ পাইপ ফুটি জলমগ্ন হৈ পৰিল উত্তৰ গুৱাহাটীৰ ৰজাদুৱাৰ শিলশাংকে ধৰি বহু প্ৰান্ত। 1976 চনতে স্থাপন হৈছিল নগৰ পানী যোগান আঁচনি। গোৱালপাৰাৰ মছজিদত চুৰিকাণ্ড। টেম্পো গাড়ী লৈ আহি চুৰিকাণ্ড সংঘটিত কৰিলে চোৰে। স্থানীয় ৰাইজৰ তৎপৰতাত আৰক্ষীৰ জালত পৰিল চোৰটো, ধৃত চোৰটো নিকেন দাস। সন্দেহজনক লোকক লৈ জখলাবন্ধাত উত্তেজনা। ভুৱা পৰিচয় পত্ৰেৰে জখলাবন্ধাৰ এজন লোকৰ ঘৰত ভাড়াতীয়া হিচাপে আছিল উত্তৰ প্ৰদেশৰ 11 জনকৈ লোক। নুমলীগড়ৰ মৰঙীৰ লেটেকুজান চাহ বাগিচাত বন্যহস্তীৰ উপদ্ৰৱ। পোৱালীসহ বন্যহস্তীৰ এটা বৃহৎ জাকে অৱস্থান কৰিছে লেটেকুজান চাহ বাগিচাত। দৈনিক চাহ বাগিচাত অৱস্থান কৰি নিশাৰ ভাগত জনাঞ্চলত উপদ্ৰৱ চলাই আহিছে হাতীৰ জাকটোৱে। ভেৰগাঁৱৰ পানীৰিত বহুজাতিক চাহ কোম্পানী মেকলয়েট ৰাছেলৰ বিৰুদ্ধে প্ৰতিবাদী সভা। মালিক পক্ষৰ হেমাহিৰ বাবে 7 মাহে পেঞ্চনৰ পৰা বঞ্চিত অৱসৰী কৰ্মচাৰী। প্ৰতিবাদী সভাত মেকলয়েট ৰাছেলৰ বিৰুদ্ধে বিভিন্ন শ্লোগান দিয়ে বঞ্চিত কৰ্মচাৰীসকলে। ইতিমধ্যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত অসম চাহ কৰ্মচাৰী সংঘৰ শাখাসমূহৰ কৰ্মচাৰীসকলে বহুজাতিক চাহ কোম্পানী মেকলয়েট ৰাছেলৰ মালিক পক্ষৰ বিৰুদ্ধে ৰূপায়ণ কৰিছে প্ৰতিবাদী কাৰ্যসূচী। অতি শীঘ্ৰেই পেঞ্চন মোকলাই নিদিলে পৰৱৰ্তী সময়ত বৃহৎ চাহ বণিক গোষ্ঠীটোৰ বিৰুদ্ধে আন্দোলন গঢ়ি তোলাৰ হুংকাৰ দি
প্ৰতিবাদী সভাত বিভিন্ন সিদ্ধান্ত গ্ৰহণ কৰা হয়। ডিব্ৰুগড়ত সংবাদ মাধ্যমৰ স্বাধীনতা খৰ্ব, প্ৰেছ লিপিবদ্ধ বাহনত কঢ়িওৱা হ'ল কাৰ্টুনে কাৰ্টুনে সুৰা, থানা চাৰিআলি নিৰ্মীয়মান অভাৰব্ৰিজৰ চকী ডিঙিত দেখিবলৈ পোৱা হ'ল এই দৃশ্য। বিষয়টোত গুৰুত্ব দিবলৈ প্ৰশাসনক আহ্বান ডিব্ৰুগড় প্ৰেছ ক্লাবৰ সভাপতি সম্পাদকৰ। তিনিচুকীয়া জিলাৰ ডুমডুমা নদীত উদ্ধাৰ হোৱা চিকিৎসালয়ৰ আৱৰ্জনা ভৰ্তি 20টা বস্তাক লৈ চাঞ্চল্য। মাছমৰীয়া তথা নাৱৰীয়াসকলে নিশা প্ৰায় শতাধিক এনে বস্তা দেখা পাই সন্দেহ উপজাত আৰক্ষী প্ৰশাসনক খবৰ দিয়ে। খিলঞ্জীয়া যুৱতী মহিলাক লৈ প্ৰাক্তন AIUDF নেতাৰ ভাবুকি ভৰা পোষ্ট, বিতৰ্কিত ফেচবুক পোষ্টক লৈ ব্যাপক প্ৰতিক্ৰিয়া। ভট্টদ্ৰৱাৰ প্ৰাক্তন AIUDF নেতা ছিদ্দিকুৰ ৰহমানে দেখুৱালে ধৃষ্টতা, ইতিমধ্যে আটক কৰা হৈছে ছিদ্দিকুৰ ৰহমানক। সংখ্যালঘু অধ্যুষিত অঞ্চলত চাকৰি কৰা অসমীয়া যুৱতী মহিলাৰ লগত যদি কোনো ঘটনা সংঘটিত হয় তেন্তে উজনি অসমত মিয়াক অত্যাচাৰ কৰা 30টা সংগঠনৰ নেতাসকল দায়ী হ'ব বুলি সকিয়নি দিছিল। কলিয়াবৰৰ কুঁৱৰী টোলত ছাত্ৰী নিৰ্যাতনৰ ঘটনা, বিদ্যালয়লৈ অহাৰ পথত ছাত্ৰীক অপহৰণৰ অপচেষ্টা। তিনিজনীয়া যুৱকৰ দলে ই ৰিক্সাত উঠাই নিব বিচাৰিছিল 13 বছৰীয়া ছাত্ৰীক, যুৱকৰ হাতত কামুৰি পলাই সাৰে অষ্টম শ্ৰেণীৰ ছাত্ৰীগৰাকী। ছাত্ৰীগৰাকীৰ অভিভাৱককো ফোনযোগে ভাবুকি দুৰ্বৃত্তৰ দলটোৰ, পুনৰ ছাত্ৰীগৰাকীক অপহৰণৰ ভাবুকিৰ অভিযোগ। ঘটনা সন্দৰ্ভত কলিয়াবৰ থানাত এজাহাৰ দাখিল কৰে ছাত্ৰীগৰাকীৰ পিতৃয়ে। শিৱসাগৰত ভূপেন বৰা, অখিল গগৈ, দেৱব্ৰত শইকীয়াৰ বিৰুদ্ধে মানহানি গোচৰ নেতা ময়ূৰ বৰগোহাঁই। শিৱসাগৰ ন্যায়িক দণ্ডাধীশৰ আদালতত গোচৰ ৰুজু। মিয়া খেদা অভিযানৰ মাজতে এটা বিশেষ ভিডিঅ'ক লৈ বিতৰ্কত সোমাই পৰিছিল বিজেপি নেতাজন। ময়ূৰ বৰগোহাঁইৰ বিৰুদ্ধে গৰজি উঠিছিল মিয়া শ্ৰমিকক মাৰপিটৰ অভিযোগেৰে। শ্ৰমিকসকলক 15 লাখ টকা আদায় নিদিয়াৰ অভিযোগ ময়ূৰৰ বিৰুদ্ধে। ময়ূৰ বৰগোহাঁইৰ বিৰুদ্ধে বৰপেটাত ৰুজু হৈছিল 2টাকৈ গোচৰ। অসমৰ সাম্প্ৰতিক পৰিস্থিতিক লৈ মুখ্যমন্ত্ৰীক সমালোচনা সাংসদ গৌৰৱ গগৈ। বদৰুদ্দিন আজমলৰ ফটা চকাত হিমন্ত বিশ্ব শৰ্মাই হাৱা ভৰাই আছে বুলি কটাক্ষ। 26ত অসমত কংগ্ৰেছৰ চৰকাৰক হ'ব বুলি দাবী সাংসদ গৌৰৱ গগৈ। নাৰী সুৰক্ষাৰ ক্ষেত্ৰত পুৰুষ সমাজক দায়িত্ব ল'বলৈ আহ্বান সাংসদ গৌৰৱ গগৈ। প্ৰশাসনৰ গাত দোষ দিয়াৰ পূৰ্বে পুৰুষসকলে নাৰীক সুৰক্ষিত কৰিবলৈ দায়িত্ব গ্ৰহণ কৰিব লাগিব বুলিও ৰঙিয়াত মন্তব্য গৌৰৱ গগৈ। এইবাৰ চামগুৰিৰ উপনিৰ্বাচনৰ বাবে সাজু সাংসদ ৰকিবুল হুছেইন। হাইকমাণ্ডে সিদ্ধান্ত ল'লে, ৰাজ্যৰ ৰাজনীতিলৈ উভতিবলৈ সাজু ৰকিবুল হুছেইন। আজমল হাৰিল যেতিয়া ধুবুৰী, এতিয়া কংগ্ৰেছৰে দখলত থাকিব বুলি দাবী কৰে সাংসদজনে। মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে সৰব ৰকিবুল হুছেইন। মুখ্যমন্ত্ৰীয়ে হিন্দু মুছলমানক লৈ লেতেৰা ৰাজনীতি কৰা বুলি মন্তব্য সাংসদজনৰ। হাৰিয়ানা নিৰ্বাচনৰ পিছতে হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীৰ গাদী হেৰুৱাব বুলি কটাক্ষ ৰকিবুল হুছেইনৰ। অসমৰ সাম্প্ৰতিক পৰিস্থিতিক লৈ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে সৰব লুৰিণজ্যোতি গগৈ। গাদী ৰক্ষাৰ বাবে মুখ্যমন্ত্ৰীয়ে শংকিত হৈ সাম্প্ৰদায়িকতাক শেষ অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰা বুলি কটাক্ষ। তদন্ত চলি থকাৰ মাজতে পোহৰলৈ আহিছে আৰ্জি কৰ কাণ্ডৰ চিকিৎসাঞ্চল্যকৰ তথ্য। 9 আগষ্টৰ পুৱা ভুক্তভোগীৰ মৃতদেহ উদ্ধাৰৰ পাছত নিজকে হাস্পতালৰ সহকাৰী অধীক্ষক বুলি চিনাকি দিয়া এগৰাকী মহিলাই 3বাৰ ফোন কৰিছিল ভুক্তভোগীৰ পিতৃ মাতৃক। 30 মিনিটৰ ভিতৰত 3বাৰ ফোন কৰিছিল মহিলাগৰাকী। পুৱা 10:35 প্ৰথমটো কলত কন্যা অসুস্থ হৈ পৰা বুলি জনাই যিমান পাৰি সোনকালে হাস্পতাললৈ পৰিয়ালটিক মাতি পঠাইছিল সহকাৰী অধীক্ষক বুলি চিনাকি দিয়া মহিলাগৰাকীয়ে। তৃতীয়টো ফোন কলত ভুক্তভোগী চিকিৎসকগৰাকী আত্মহননৰ পথ লোৱা বুলি কৈছিল মহিলাগৰাকীয়ে। 3টা ফোন কল ৰাজহুৱা হোৱাৰ পাছতে আৰ্জি কৰ মেডিকেল কলেজ হাস্পতাল কৰ্তৃপক্ষৰ বিৰুদ্ধে উত্থাপন হৈছে নিত্য নতুন অভিযোগ। ভাৰতীয় শ্বেয়াৰ বজাৰত ক্ৰমাগতভাৱে উত্থান। শুকুৰবাৰে অভিলেখ উত্থানেৰে ছেনছেক্সৰ সূচাংক স্পৰ্শ কৰিলে 82,380.83 ঘৰ। অভিলেখ উত্থানেৰে নিফটি 50য়ে 25,228.8 পইণ্ট স্পৰ্শ কৰে। অন্ধ্ৰপ্ৰদেশৰ ছোৱালী হোষ্টেলৰ বাথৰুমত উদ্ধাৰ গোপন কেমেৰা। ঘটনাৰ পাছতে প্ৰতিবাদত নামিল শিক্ষাৰ্থী। ৰাজ্যখনৰ কৃষ্ণা জিলাৰ গুডলাভেৰু অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ হোষ্টেলত সংঘটিত হয় এই জঘন্য কাণ্ড। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ঘটনাৰ দোষীক, অভিযুক্ত বিজয় নামৰ ছাত্ৰজন একেখন কলেজৰে ছাত্ৰ। গুজৰাটত প্ৰলয়ংকাৰী বান, ভয়াৱহ বানৰ কবলত পৰা কচ্ছ জিলাত ৰেড এলাৰ্ট জাৰি। নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত কচ্ছ, দেৱভূমি দ্বাৰকা, জামনগৰ, মৰবি, ৰাজকোট, জুনাগড়, পোৰবন্দৰ অঞ্চলসমূহ বানত বুৰ গৈছে। ৰাজ্যত আজিৰ দিনটোত বানত 30 জনকৈ লোকে প্ৰাণ হেৰুৱাইছে আজিৰ দিনটোলৈকে। বান আৰু বৰষুণৰ বাবে মাছমৰীয়াসকলক 30 আগষ্টলৈকে সাগৰত নাযাবলৈ নিৰ্দেশনা জাৰি। বানত আবদ্ধ 30,000 বন্যাৰ্তক উদ্ধাৰকাৰী দলে উদ্ধাৰ কৰি সুৰক্ষিত স্থানলৈ স্থানান্তৰ। এই পৰ্যন্ত 45,000 লোকে আশ্ৰয় শিবিৰত আশ্ৰয় লৈ আছে। গুজৰাটৰ পৰা আন ৰাজ্যসমূহক সংযোগ কৰা ৰাষ্ট্ৰীয় ঘাইপথসমূহো বানৰ কবলত পৰাত বন্ধ হৈছে বাহনৰ চলাচল। ইপিনে বদোদৰা, মৰবি আৰু পোৰবন্দৰত আশ্ৰয় শিবিৰত থকা বন্যাৰ্তসকলৰ স্বাস্থ্য পৰীক্ষাৰ বাবে 35টা চিকিৎসকৰ দল প্ৰেৰণ কৰা হৈছে।
জামুগুৰিহাটৰ টুটিয়া কিক বক্সিং একাডেমীৰ বৃহৎ সফলতা। কোচবিহাৰৰ তুফানগঞ্জত অনুষ্ঠিত ৰাষ্ট্ৰীয় বক্সিং প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি তিনিটাকৈ সোণৰ পদক আৰু পাঁচটাকৈ ৰূপৰ পদক লাভ কৰে কিক বক্সিং একাডেমীৰ প্ৰশিক্ষাৰ্থী। আন্তঃৰাষ্ট্ৰীয় প্ৰতিযোগিতাত উজলিন মঙলদৈৰ এগৰাকী ছাত্ৰ। শ্ৰীলংকাৰ কলম্বোত অনুষ্ঠিত হোৱা যোগাসন প্ৰতিযোগিতাত মঙলদৈৰ বিনীত চৌধুৰীয়ে ছাব জুনিয়ৰ শাখাত দুটাকৈ সোণৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে। শোণিতপুৰৰ চাৰিদুৱাস্থিত 30 BNCRPFৰ মুখ্য কাৰ্যালয় চৌহদত ফুটবল খেল প্ৰতিযোগিতা 21 আগষ্টৰ পৰা আৰম্ভ হোৱা যোৰহাট ছেক্টৰৰ অন্তৰ্গত বেটেলিয়ন ফুটবল প্ৰতিযোগিতাত মুঠ 12টা দলে অংশগ্ৰহণ কৰে। জটিল ৰোগত আক্ৰান্ত ৰঙিয়াৰ কাছাৰী শোলমাৰীৰ এগৰাকী লোক। একমাত্ৰ উপাৰ্জনকাৰী শমছেৰ আলীৰ চিকিৎসাৰ ব্যয় বহন কৰিবলৈ সামৰ্থ্য নাই পৰিয়ালটোৰ। হাজোত এগৰাকী মহিলাৰ কঠোৰ জীৱন সংগ্ৰাম। ভৰা নৈৰ বুকত ইঞ্জিনযুক্ত নাও চলাইছে মহিলাই। কৰ্মকে জীৱনৰ ব্ৰত হিচাপে লৈছে হাজোৰ এক নম্বৰ ভেলগড়ৰ বাসিন্দা জামেলা খাতুনে। অসম চৰকাৰে চাওতালী ভাষাক মান্য প্ৰদান কৰি ভাষাটো সংৰক্ষণ প্ৰসাৰৰ লগতে বিদ্যালয়ত শিক্ষাৰ মাধ্যম হিচাপে চাওতালী ভাষাক অন্তৰ্ভুক্ত কৰাত উৎফুল্লিত হৈছে ৰাজ্যৰ বসবাস কৰা চাওতালী জনগোষ্ঠীয় লোকসকল। ফিল্ম চেঞ্চৰ বোৰ্ডৰ উদ্যোগত চলচ্চিত্ৰৰ লগত জড়িত কলা কুশলীৰ বিশেষ কৰ্মশালা দিছপুৰৰ PWD কনভেনশ্যন চেণ্টাৰত অনুষ্ঠিত হয় কৰ্মশালা। হৰিনামৰ ধ্বনিৰে মুখৰিত হৈছে হাজোৰ বৰদধি। মহাপুৰুষ লক্ষ্মীকান্ত আতৈৰ তিৰুভাৱ তিথি উদযাপনক লৈ বৰদধি সত্ৰ বুঢ়া কীৰ্তনৰ ঘৰ প্ৰাংগণত উবৰি খাই পৰিল কামৰূপ জিলাৰ 5 শতাধিক ভকত বৈষ্ণৱ। শোণিতপুৰৰ দীঘলী গাঁৱৰ পথ নিৰ্মাণত অনিয়ম। পথ নিৰ্মাণৰ পিছতে চকলাচকলে এৰিছে পথছোৱাৰ বিটুমিন। বালিপুৰাৰ উদমাৰী গাঁও পঞ্চায়তৰ অন্তৰ্গত দীঘলী আদৰ্শ গাঁৱৰ পথটিৰ নিৰ্মাণৰ নামত সংঘটিত হৈছে ব্যাপক বিসংগতি। মাৰ্ঘেৰিটা সমষ্টিৰ বালুখাদত 75 লাখ টকীয়া জল জীৱন মিছন আঁচনিৰ দুৰৱস্থা। 2020-21 বৰ্ষতে নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ পাছতো ৰাইজে আজিলৈকে নাপালে এটুপি খোৱা পানী। মাৰ্ঘেৰিটাৰ জনৈক গুপ্তা উপাধিৰ ঠিকাদাৰজনে লাভ কৰিছিল আঁচনিখনৰ ঠিকা। মায়ানগৰী মুম্বাইত শ্ৰেষ্ঠত্ব অৰ্জন কৰে অসমৰ ডিব্ৰুগড়ৰ পৰা নিৰ্মাণ কৰা অসমীয়া ছবিয়ে। আঞ্চলিক ভাষাৰ শিতানত শ্ৰেষ্ঠ ছবিৰ সন্মান লাভ কৰিবলৈ সক্ষম হৈছে জীৱন ছবি নামৰ বোলছবিখনে। মুম্বাইৰ জুহু PVRত অনুষ্ঠিত হোৱা চিনে ড্ৰিমছ ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেলত এই সন্মান লাভ কৰে। আৰু এয়া আছিল দ্ৰুত সংবাদ। নমস্কাৰ।